স্বাগতম জনাইছোঁ বিৰতিৰ পিছত প্ৰাইম ডিবেট আলোচনা কৰি আছোঁ প্ৰাক নিৰ্বাচনী ৰাজনীতি আজিৰ ৰাজনীতি উত্তপ্ত এতিয়ালৈকে অৱশ্যে কোনো ধৰণৰ অঘটন ঘটাকে এই মুহূৰ্তলৈকে পাৰ হৈছে কিন্তু এটা কথা ঠিক যে আজিৰ নিৰ্বাচনৰ যোৱা এই এটা সপ্তাহৰ পৰা আজিৰ দিনটোৱেই কেইবাটাও সিদ্ধান্ত ওলাব কংগ্ৰেছৰ তালিকা ওলাব অসম গণ পৰিষদৰ তালিকা ইতিমধ্যেই প্ৰকাশ পাইছে মই যিহেতু বৰগোহাঁই ডাঙৰীয়া ওচৰলৈ গৈছোঁ চাওক আজি মই আমাৰ এই ষ্টুডিঅ'তে বৈ থকা মেহেদীদাই কংগ্ৰেছৰ সপক্ষত কেইবাটাও কথা কৈ আছে অথনিৰ পৰা মই আহোঁতে অলপ পলম হ'ল যি কি নহওক আজি চাওক সমস্যা যিবোৰ সমস্যাৰ কথা মেহেদীদাই কৈ আছে এই সমস্যাবিলাক আজি কংগ্ৰেছে সৃষ্টি কৰা এই সমস্যাবিলাক কংগ্ৰেছে সৃষ্টি কৰা আজি বিজেপি আৰু আমাৰ মিত্ৰজোঁটৰ চৰকাৰে এই সমস্যাবিলাক সমাধানৰ পথ এটা উলিয়াই পিনি আগবাঢ়িছে আজি উন্নয়নৰ স্বাৰ্থত আগবাঢ়িছে আৰু মই ভাবোঁ আজি যে কংগ্ৰেছে ইমান দিনলৈকে তেওঁলোকে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিব পৰা নাই তেওঁলোকে যে ইজন সাংসদৰ পৰা ইজন সাংসদ এই ঠাইৰ পৰা এইটো ঠাইলৈ দিব লগা হৈছে এইটোতে তেওঁলোকৰ ব্যৰ্থতাটো প্ৰমাণ হৈছে আজি গৌৰৱ গগৈ কলিয়াবৰ আগৰ কলিয়াবৰ এতিয়া কাজিৰঙা কাজিৰঙাৰ পৰিৱৰ্তে এতিয়া তেওঁ নগাঁও খেলিব বিচাৰিছে আজি যি গৌৰৱ গগৈ নিজকে এটা লিডাৰ বুলি লিডাৰ বুলি নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিল যি যি কংগ্ৰেছে সংখ্যালঘু মানুহৰ কাৰণে কাম কৰিছিল বুলি কৈছিল যি কংগ্ৰেছে অসমৰ মানুহৰ ৰাইজৰ কাৰণে কাম কৰা বুলি কৈছিল সেই কংগ্ৰেছে কংগ্ৰেছৰ নেতাসকলে আজি সকলোৱে গৈ গৈ এই সংখ্যালঘু অঞ্চলবিলাকত য'ত সংখ্যালঘু মানুহ বেছি আছে য'ত তেওঁলোকে ভোট পাব পাৰে সেই তেনেকুৱা ধৰণৰ অঞ্চলবিলাকত গৈ তেওঁলোকে নিৰ্বাচন খেলিব বিচাৰিছে আজি নগাঁৱৰ পৰা গৈ ৰকিবুল হুছেইনে গৈ চিধাই ধুবুৰী পালেগৈ আজি এইটোৱে প্ৰমাণ কৰিছে যে তেওঁলোকে ভাবি আছে যে সংখ্যালঘু মানুহ তেওঁলোকৰ লগত আছে কিন্তু এটা কথা স্পষ্ট আজি সংখ্যালঘু মানুহসকলেও তেওঁলোকে বিচাৰে যে উন্নয়ন আজি সংখ্যালঘু মানুহখিনিক আজি অতদিনে কংগ্ৰেছ আৰু অন্যান্য যিবিলাক ৰাজনৈতিক দল যিবিলাকে চৰকাৰ কৰিছিলে আজি ধৰি লওক কংগ্ৰেছে ইমান দিনে সংখ্যালঘু মানুহখিনিক কেতিয়াও শিক্ষিত হ'বলৈ দিয়া নাই আজি সংখ্যালঘু মানুহখিনি শিক্ষিত হোৱাৰ লগে লগে তেওঁলোকে ভাবে যে তেওঁলোকে শিক্ষিত হ'লে তেওঁলোকে আগবাঢ়ি যাব তেওঁলোকৰ ল'ৰা ছোৱালী আগবাঢ়ি যাব তেওঁলোকৰ ল'ৰা ছোৱালী শিক্ষিত হ'ব গতিকে তেওঁলোকৰ যিবিলাক মিছা প্ৰতিশ্ৰুতি তেওঁলোকৰ যিবিলাক ৰাজনীতি সংখ্যালঘু অঞ্চলৰ মানুহক লৈ যিবিলাক ৰাজনীতি কৰি আছিলে সেই ৰাজনীতিবিলাক নোহোৱা হৈ যাব আজি সংখ্যালঘু মানুহে কিছু সময় আগতে আমাৰ নগাঁৱৰ বিধায়কগৰাকীয়ে নিজেই কৈছে আজি সংখ্যালঘু মানুহে যেনেধৰণে আঁচনিৰ আঁচনিসমূহ পাইছে আজি ঠিক সংখ্যালঘু মানুহ আঁচনিসমূহ পাইছে আজি চৰকাৰখনে সকলোকে লগত লৈ সবকা সাথ সবকা বিকাশ সকলোকে লগত লৈ পিনি উন্নয়নৰ ধাৰাটো আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰিছে সি কি ধুবুৰী কওক সি কি যোৰহাট কওক সি কি ডিব্ৰুগড় কওক সি কি বৰপেটা কওক সকলো ঠাইতে মানুহক লগত লৈ পিনে আগবাঢ়িব বিচাৰিছে আজি আমি যেতিয়া ধুবুৰী অঞ্চললৈ গৈছিলোঁ আমি নিৰ্বাচনৰ প্ৰাক প্ৰাৰ্থী ঘোষণা হোৱাৰ প্ৰাকমত আমি যেতিয়া ধুবুৰীৰ বিভিন্ন অঞ্চললৈ গৈছিলোঁ তেতিয়া ধুবুৰীৰ মানুহে আমাক কৈছে যে আমিও আমাৰ ল'ৰা ছোৱালীয়ে ডক্টৰ ইঞ্জিনিয়াৰ হোৱাটো বিচাৰোঁ আমিও আমাৰ ল'ৰা ছোৱালীয়ে প্ৰফেচাৰ হোৱাটো বিচাৰোঁ আমিও বিচাৰোঁ যে আমাৰ ল'ৰাটোৱে আৰ্মিত চাকৰি কৰক আমিও বিচাৰোঁ যে আমাৰ ল'ৰাটোৱে ভাল পুলিচ অফিচাৰ এটা হওক কিন্তু ইমান দিনে আমাৰ ল'ৰাখিনি আমাৰ ছোৱালীজনী কেতিয়াও আগবাঢ়িব নোৱাৰে কিয় আমাৰ ইয়াত শিক্ষাৰ হাৰটো কম এইটো কোনে কৰি থৈছিলে ইমান দিনে আজি কিয় কৰি থৈছিলে ইমান দিনে আজি চাওক বদৰুদিন আজমলৰ আজি তাত বদৰুদিন আজমলে মই কালি দিনা পৰহি এটা টিভি ক্লিপিং ক্লিপিং ওচৰত দেখিছোঁ সৰু সৰু কণ কণ ল'ৰা ছোৱালী আনি পিনি তেওঁলোকে মিটিং পাতিব লগা হৈছে আজি ধুবুৰীৰ নিচিনা ছিটটোত আজি কিছু সময় আগতে মেহেদী আলম বৰা ডাঙৰীয়াই কৈছিলে যে ভা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতিয়ে কৈছিলে বোলে ধুবুৰী বৰপেটা গ'লে কিবা বাংলাদেশ বাংলাদেশ লাগে এইটো কোনে কৰিলে এইটো কোনে কৰিলে এইটো কংগ্ৰেছ আজি কংগ্ৰেছে কৰাৰ কাৰণে আজি তেওঁলোকে সেই ফিল্ডটো কৰিছে কংগ্ৰেছে কৰাৰ কাৰণে সেইটো ফিলটো কৰিছে আজি যদি ধুবুৰী বাংলাদেশক মানুহক আপোনালোকে যদি উন্নয়নৰ মুখ মুখ দেখুৱালেহেঁতেন ধুবুৰী বা ধুবুৰী ধুবুৰীৰ মানুহখিনি ধুবুৰী বৰপেটা মানুহক যদি আপোনালোকে শিক্ষিত কৰাবলৈ চেষ্টা কৰিলেহেঁতেন হয়তো আজি এনেকুৱা পৰিৱেশ নহ'লহেঁতেন আজি সেইকাৰণে আমি যেতিয়া ধুবুৰী বৰপেটালৈ গৈছোঁ আজি ধুবুৰী বৰপেটালৈ যাওঁতে ৰাইজে কৈছে নহয় যে আমি ইমান দিনে আমাৰ ইয়াৰ পৰা পোন্ধৰ বছৰে বদৰুদিন আজমল ডাঙৰীয়া সাংসদ হ'ল ইমান দিনে ইয়াৰ পৰা আমাৰ কংগ্ৰেছৰ কেইবাগৰাকীও সাংসদ হ'ল কিন্তু আমাক কেতিয়াও উন্নয়ন নহ'ল

কেইবাটাও বিষয়ে অপ্ৰাসংগিক অৱতাৰণা হৈছে কিন্তু এইবাৰ নিৰ্বাচনৰ ফলাফল বহু কথাৰ ওপৰত নিৰ্ভৰ কৰিব তাৰ ভিতৰত মূলতঃ নগাঁও আসনখনত সংখ্যালঘুকো গোটেই যিহেতু সংখ্যাগৰিষ্ঠ গতিকে তাৰ কেইবাটাও গুৰুত্বপূৰ্ণ ভূমিকা থাকিব একেলগে নগাঁও জিলাৰ বৃহৎ অংশ চুই আছে কাজিৰঙা সমষ্টিয়ে কাজিৰঙা সমষ্টিৰ ফলাফল কামাখ্যা প্ৰসাদ তাছা আৰু ৰজনীনা তিৰ্কী প্ৰতিদ্বন্দ্বিতাত থাকিব যদিও ৰজনীনা তিৰ্কিৰ আনুষ্ঠানিক ঘোষণা কংগ্ৰেছৰ তৰফৰ পৰা এতিয়াও হোৱা নাই কিন্তু এই দুজন প্ৰাৰ্থী দুজনেই মূল প্ৰাৰ্থী হ'ব দুজনৰ মাজতে পোনপটীয়া তাতো প্ৰতিদ্বন্দ্বিতা হ'ব সেয়া নিশ্চিত আৰু সেই আসনখন অত দিনে কংগ্ৰেছৰ হাতত আছিল গগৈ পৰিয়ালৰ হাতত দীৰ্ঘদিন আছিল তৰুণ গগৈৰ হাতত দীপ গগৈৰ হাতত গৌৰৱ গগৈৰ হাতত এইবাৰ সেই আসনখন উদ্ধাৰ কৰিবৰ কাৰণে বিজেপিয়ে চেষ্টা চলাইছিল সমষ্টি কিছু সাল সলনি হ'ল মেডি আলম ডাঙৰীয়াই কোৱাৰ নিচিনাকৈ গৌৰৱ গগৈ য'ত বৰ্তমান যিটো নলদ তেওঁ পাঁচটাত নহয় বৰ্তমান তেওঁ তিনিটা সমষ্টিত য'ত চামগুৰি ঢিং আৰু ৰূপহী সোমাই আছে পদ ইতিমধ্যে নগাঁৱত চামিল হ'ল কিন্তু পদপপুৰলৈ আগৰ সমষ্টি পাঁচটা থাকি গ'ল য'ত নগাঁও ৰহা মৰিগাঁও জাগিৰোড আৰু লাহৰিঘাট মই মই বুজাই দিছোঁ তেখেতে নাজানে কথাখিনি এতিয়া কথাটো হৈছে কি যে কাজিৰঙা কথা আপোনালোকৰ ক'বলৈ নাই কামিৰঙাত আমি মিনিমাম হ'ল চাৰে তিনি লাখ ফুটত জিকিম ইয়াৰ কোনো ধৰণৰ প্ৰতিযোগিতা নহয় এতিয়া এতিয়া কাজিৰঙাত যিখিনি আমাৰ বিধায়কসকলৰ নিজৰ ভিতৰত প্ৰতিযোগিতা যে কোনে কিমান লীড দিব পাৰে মই নগাঁও সমষ্টিৰ কথা আপোনাক এইকাৰণে কৈছোঁ যে নগাঁও সমষ্টিত যিহেতু যে আপুনি দিছে যিকেইজন ডাঙৰ ডাঙৰ নেতাৰ কথা কৈছে যে নগাঁৱত খেলিবৰ কাৰণে হেতাৰ ওপৰত লগাইছিলে আৰু হেতাৰ ওপৰত কিয় লগাইছে সংখ্যালঘু ভোটাৰ বেছি ডিপেণ্ড কাৰো ওপৰত কৰিছে সংখ্যালঘু ভোটাৰ ওপৰত সংখ্যালঘু ভোটাৰ পৰা লাজ পাইছে আচ্ছা আৰে আমি এনেকুৱা হৈ গ'লো নেকি যে কংগ্ৰেছৰ পকেট ভোট আৰে কংগ্ৰেছৰ কি আমি এনেকুৱা নিজে আমি গেৰেণ্টি আমাক ভোট দিব আমাৰ কাৰণে কি কৰিলে মানে ক'লোৱে আপোনাৰ মই আগৰ কথাখিনি যে ইয়াত তেওঁলোকক আমি কোনো তুষ্টিকৰণ নাই আমি ক'ৰবাত সভা কৰিছোঁ আমি আঁচনি দিছোঁ বুলি যে ভোট দিবই লাগিব এই কথাবোৰ দ্বাৰা নাই মোদীজীৰ সবকা সাথ সবকা বিকাশ যি তাৰ তেওঁৰ নীতি আমি আপুনি যিকোনো এখন সংখ্যালঘু ঠাই যদি পাইছেনে নাই এইখিনি পাইছেনে পাইছোঁ আমি ভোটৰ কাৰণে দিয়া নাই কিন্তু আৰু কোনো নহয় তেওঁলোকৰ যদি অন্তৰৰ পৰা কয় যে নহয় আজি আমি এইখন চৰকাৰৰ দিনত সুৰক্ষিত হৈছোঁ যিধৰণে কংগ্ৰেছৰ দিনত নেলিৰ ঘটনা হৈছিলে যিধৰণে কংগ্ৰেছৰ দিনত কুকুৰাঝাৰ ঘটনা হৈছিলে যে এই সাম্প্ৰদায়িক সংঘৰ্ষ এইখন চৰকাৰৰ দিনত হোৱা নাই অন্ততঃ আমাক মানুহ হিচাপে গণ্য পৰিছে কংগ্ৰেছতো আমাৰ মানুহ হিচাপে গণ্য কৰা নাছিলে ভোটৰ অংগ ভোটটো লওঁ পাঁচ বছৰৰ কাৰণে টাটা বাই বাই দি দিয়ে কোনো ধৰণৰ খবৰ নহয় আপুনি উদাহৰণ দি পেলাই মই ক'ব বিচাৰিছোঁ আৰু বৰ্তমান সাংসদ প্ৰদ্যুপ বৰদলৈ কথাই আপোনাক কৈছোঁ কভিক আহিলে মানুহ নিৰুদ্দেশ বানপানী আহিলে মানুহ নিৰুদ্দেশ পোষ্টাৰ মাৰিছে ৰাইজে যে সাংসদ নিৰুদ্দেশ ইয়াতকৈ ৰাজ্যৰ কথা কিবা থাকিব পাৰে নেকি তাৰপিছত যদি ভোট বিচাৰি যায় ৰাইজে ভোট দিব নেকি আপুনি কওকচোন বাৰু আজি আপোনালোকক মই দুটা কথা কৈছোঁ দেই এটা কথা মোক ক'লে আগৰ আগতে যে উচ্ছেদৰ কথা আৰু কাজিৰঙাত নিতৌ গড় কেইটা মৰিছিলে হিচাপ কৰচোন বাৰু আজিৰ তাৰিখতো গড় মৰা দূৰৈ কথাই এতিয়া সোণালী বান্দাৰ ৰয়েল টাইগাৰ পোহে য'ত মোদী ডাঙৰীয়া নিশা কটাই গৈছে কাজিৰঙাত আহি পেলাই কিন্তু এজনতো প্ৰধানমন্ত্ৰী কংগ্ৰেছৰ দিনততো আছিলে কংগ্ৰেছৰ পৰা ৰাজ্যসভা আমিছিলোঁ কিন্তু তেওঁ সেইজন প্ৰধানমন্ত্ৰীয়ে এদিনৰ কাৰণেও কেতিয়া কাজিৰঙাত গৈ পাইছিল নে এদিনৰ কাৰণে অসমৰ কথা কিবা চিন্তা কৰিছিল নে আজিৰ তাৰিখত চাওকে বিকাশৰ দিন প্ৰতিটো দিনে মুখ্যমন্ত্ৰীয়ে আজি বিকাশৰ দিন প্ৰতিটো সমষ্টিত প্ৰতিটো জিলাতেই এটাৰ পিছত এটা আজি নগাঁৱত আহিছে গতিকে কেৱল বিকাশৰ যাত্ৰা কেৱল উন্নয়নৰ যাত্ৰা আজিৰ তাৰিখৰ মানদেশ কংগ্ৰেছটো পাহৰি গৰ্বত কাৰণে কংগ্ৰেছ পাহৰণি গৰ্বত কংগ্ৰেছ এখন ডুবন্ত নাও নিজৰ ভিতৰতে যুদ্ধ আজিৰ তাৰিখত সেই পৰিস্থিতিত নাইকিয়া মই পুনৰবাৰ কৈছোঁ নগাঁৱত লিখি ৰাখক কংগ্ৰেছ ভাই আজি আজি চাগে কংগ্ৰেছ ইয়াত কোনো ধৰণৰ নাহে ইয়াত কোনো প্ৰতিযোগিতাত নাহে বিজেপি ভাইচ এছ এউ ডি এফ হ'ব বিজেপি জয়ী হ'ব এইটো নিশ্চিত আপোনালোকে লিখি ৰাখক আজি আপোনালোকৰ মই ষ্টুডিঅ'ত কৈছোঁ ন ৰ'ব মই এতিয়া বিকাশৰ কথাটো আপুনি যিধৰণে কৈছে আপুনি জানেনে আপোনালোকৰ এই নতুন চৰকাৰখনে কিমান হেজাৰ টকা লোন ল'লে হেজাৰ হেজাৰ টকা লোন লৈ মাহে শশ টকাৰ সুদ দি পেলাই শশ টকাৰ সুদ দি পেলাই আপোনালোকে বিকাশৰ কথা কয় গতিকে বিকাশ তেতিয়া হয় যেতিয়া প্ৰতি ঘৰ মানুহ প্ৰতি ঘৰ মানুহক সংস্থাপন হয় আপোনালোকে আজি সংস্থাপনটো ঢাকি ৰাখিবৰ কাৰণে কেইখনমান ফ্লাইঅ'ভাৰ বনাই ক'ব খুজিছে বিকাশ হৈছে বুলি আপোনালোকে কিমান চাকৰি দিলে আৰু আজি আপুনি সংখ্যালঘুৰ কথা কৈছে যে তেওঁলোকক আপুনি সমপৰ্যায় সমবিকাশ কৰিছে যেতিয়াই কেইজনমান সংখ্যালঘু যুৱক যুৱতীয়ে চাকৰি পায় আপোনাৰ মুখ্যমন্ত্ৰীয়ে কয় যে এয়া চাকৰি জেহাদ কৰক এয়া চাকৰি জেহাদ হৈছে যেতিয়া আপুনি উচ্চ শিক্ষাৰ কথা কৈছে যেতিয়াই উচ্চ শিক্ষাৰ ৰিজাল্ট ভাল হয় তেতিয়া আপোনাৰ মুখ্যমন্ত্ৰীয়ে কয় যে শিক্ষা যে হাত কৰিছে সংখ্যালঘুসকলে গতিকে মানুহে কথাবোৰ পাহৰি নাযায় মানুহে ঠিকেই কথা মনত ৰাখিব আৰু সময়ত তাৰ উত্তৰ দিব আপুনি কৈছে শিক্ষা সম্প্ৰসাৰণৰ কথা অসমত আটাইতকৈ বেছি এমাল কেমেণ্টেড স্কুল একাকীকৰণ যে কৰিছে স্কুলবোৰ ক'ত কৰিছে সংখ্যালঘু অঞ্চলত কৰিছে ডাটা আপুনি এতিয়া আলোচনা কৰি দিম গতিকে আজি কংগ্ৰেছে বনোৱা স্কুলসমূহ বিজেপি চৰকাৰৰ দিনত সংখ্যালঘু অঞ্চলত আজি একত্ৰিকৰণৰ নামত বন্ধ কৰি দিয়া হৈছে গতিকে আপোনালোকে শিক্ষা আপাকে সংখ্যালঘু অঞ্চলত কি ধৰণে বন্ধ কৰিছে সেই কথাটো এদিন সংখ্যালঘু ৰাইজে তাৰ প্ৰত্যুত্তৰ দিব গতিকে সময়ত আমি মনত পেলাবলৈ বিৰোধী দলৰ ভূমিকা আমি পালন কৰিছো আৰু এতিয়াও কৰি পেলাই আপোনালোকক আমি এই নিৰ্বাচনত আপোনালোকক আপোনালোকৰ যি যি নেতিবাচক দিশ অসমৰ ৰাইজৰ প্ৰতি সেই গোটেইবোৰ প্ৰথম কথা হৈছে তেখেতে কৈছে যে আপোনালোকে সংস্থাপন কি কৰিলে মই মেডিয়ালো

যিবোৰ ল'ৰা ছোৱালী দুখন ল'ৰা ছোৱালী যেতিয়া চাকৰিটো যেতিয়া পাইছে ন আপুনি কথা কেইটা শুনক আপুনি কওঁতে মই এবাৰো কিন্তু মাতি নাইকিয়া আপুনি যদি মোক অভিযোগ দিছে মই আপোনাক ক'ব লাগিব আপুনি শুনিব লাগিব শুনিবৰ কাৰণে সৎ সাহস কণ থাকিব লাগিব আপুনি বহিছে শুনি লওক প্ৰথম কথা হৈছে কি এক লাখ চাকৰি আমাৰ কমিটমেণ্ট আছিলে দিয়া হ'ল যেতিয়া যেতিয়া আপুনি লোনৰ কথা কৈছে এটা কথা কৈছে বেংকে কাক লোন দিয়ে ধুনীয়া লাণ ধুনীয়া লোন মৰিব পৰা ক্ষমতা আছে অসমৰ জি ডি পি লৈ পেলাই যেতিয়া লোন দিব আজিৰ তাৰিখত যেতিয়া লোন লৈছে লোনৰ কথা কৈ আছে আপোনালোকে সেই লোন লোৱাৰ কেপাচিটি চৰকাৰখনৰ আছে লোন সেই পৰিশোধ কৰাৰ কেপাচিটি আছে কাৰণে আজি লোন দিছে পাৰি চাওক লোন দিছে বুলি লোন লৈছে বুলি কোনোবা চৰকাৰী দৰমহা নোপোৱাকৈ আছে নে কোনোবা বৃদ্ধ পেঞ্চন নোপোৱাকৈ আছে নে কোনোবা ৰোণ উদাসন নোপোৱাকৈ আছে এইটো কোনো ধৰণৰ হোৱা নাই একে সময়তে চৰকাৰখনে যিখনে উন্নয়নমূলক কাম কাজ কৰি গৈছে আৰু তৃতীয় কথা আপুনি ক'লে একত্ৰিকৰণৰ কথা একত্ৰিকৰণ কেৱল সংখ্যালঘু অঞ্চলত যোৱা নাই এইটো ভুল বাৰ্তা প্ৰেৰণ নকৰিব একত্ৰিকৰণ সংখ্যালঘু অঞ্চলত হোৱাই নাইকিয়া এইকাৰণে কৈছোঁ যে একত্ৰিকৰণ ক'ত হয় কোনখন স্কুল হয় য'ত ল'ৰা ছোৱালী কম থাকে সেইটো আপুনি বুজা দৰকাৰ আছে ক'ৰবাত দেখিব ল'ৰা ছোৱালীৰ সংখ্যা কম শিক্ষকৰ সংখ্যা বেছি ক'ৰবাত দেখিব শিক্ষকৰ সংখ্যা কম ল'ৰা ছোৱালীৰ সংখ্যা যেতিয়া বেছি হৈ যায় বা ক'ৰবাত ল'ৰা ছোৱালীৰ সংখ্যা যেতিয়া কম থাকে সেইকাৰণে একত্ৰিকৰণ হৈছে এটা সময় আছিলে কংগ্ৰেছৰ দিনত যে এইধৰণে স্কুল খুলি খুলি দুশ মিটাৰ তিনিশ মিটাৰ স্কুল খুলি খুলি কেৱল টিচাৰ এপইণ্টমেণ্ট দিবৰ কাৰণে মই পুনৰ পৰা কৈছোঁ টিচাৰ এপইণ্টমেণ্টটো কেনেকুৱা আছিলে এবাৰ গম পাই লওক ৰাজনৈতিকভাৱে নিযুক্তি আজিৰ তাৰিখত সেইটো কথা কথা নহয় আজিৰ তাৰিখত শিক্ষক আৰু যিধৰণে আমাৰ ছাত্ৰ ছাত্ৰীয়ে যিটো ৰেচিঅ' সেই ৰেচিঅ' মতে এতিয়া স্কুলবিলাক সুন্দৰকৈ চলি আছে শিক্ষাৰ দিশত আজি অসমখন কিমান এপুৱাই গৈছে গতিকে আপোনালোকে একত্ৰিত কথা যে কৈ আছে মেডিকেল কলেজ কেইখন হ'ল ইঞ্জিনিয়াৰিং কলেজ কেইখন হ'ল ইউনিভার্সিটির কেক্ষ হয়েছে আপনার হাই স্কুল কেক্ষে সেই তো আপনি রাখব আজির তিখে গুণোৎসব পা পেলায় শিক্ষাব্যবস্থা কি ভাল করেছে সেই কথাও রাখব ভাল কামবিল কথা অলপমান ভালকে আপনার কিয় যে এক ক্লাস চাকরি আপনি কীছে কংগ্রেসের দিন চাকরি কি তো আপনি করবেন এক ক্লাস চাকরি কাকু কোনো ধরনের খারাপ দিছে আপনাদের দিনের এ পি কথা মনত পেলাম আহিম আপোনালোকৰ ওচৰলৈ আহিম আমি সমগ্ৰ অসমত বন্ধ কৰিছে ডাঙৰ আপুনি যিমানেই বাক্ষা নিদিয়ে বেচৰকাৰী স্কুল স্বাধীনতাৰ এই যিটো পঁচত্তৰ বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে তেনেকুৱা সময়খিনিত অসমৰ কেৱল যে সংখ্যালঘু মুছলমান বা এই সম্প্ৰদায় যে পিছ পৰি আছে এনেকুৱা কথা নহয় বিভিন্ন ক্ষেত্ৰত আমাৰ এটা ডিচক্ৰিমিনেশ্যনেই হওক বা অসমতাৰ যিটো উন্নয়ন অসমতা আমি এইটো দেখিছোঁ আৰু এই কথাটো আমি একেবাৰে অস্বীকাৰ কোনো কৰিব নোৱাৰোঁ কিন্তু আজিৰ তাৰিখত টনাটনি এই যিটো কথা চলিছে ৰাজনৈতিক পৰিৱেশত চলে এই কথাটোতো আমি আমি আচৰিত নহওঁ কিন্তু এটা কথা ঠিক যে আজিৰ পৰি আজিৰ যিটো ৰাজনৈতিক পৰিৱেশ ৰাজনৈতিক পৰিৱেশৰ সকলোৱে যে এই মানুহখিনি যিকোনো মানুহ চাহ জনজাতি বুলিয়েই হওক বা জনজাতি অসমৰ মানুহখিনিয়ে হওক বা মুছলমান বুলি কৈ কৈ পেলাই মানুহ যে ভোটক লৈ পেলাই যে টনা আজৰাটো কৰে এই কথাটো আচলতে মানুহে কি ধৰণে লয় সেইটো ডাঙৰ কথা নহয় তাতকৈ ডাঙৰ কথাটো হৈছে কি আমাৰ যিবিলাক ইণ্ডিকেটৰ আছে গ্ৰ'থ ইণ্ডিকেটৰ বিভিন্ন ডেভেলপমেণ্টৰ ইণ্ডিকেটৰ সেইবিলাকে কি কয় আমি সেইবিলাক চাব লাগিব আৰু অতীতৰ আমি যিবিলাক কথা দেখিছোঁ যে ডেভেলপমেণ্টৰ কথাটোতকৈ ৰাজনৈতিক দলবিলাকে ভোটৰ কথাটো যে বেছি অংক কৰে সেই কথাটো প্ৰতিয়মান হয় এতিয়া বিজেপিৰ দিনত গোটেই অসমতে এটা এটা হিতাধিকাৰীৰ নিৰ্মাণৰ এটা ৰাজনীতি চলিছে আৰু সেই হিতাধিকাৰী নিৰ্মাণ মানে নিৰ্বাচনৰ ক্ষেত্ৰত সংখ্যালঘু মুছলমানসকলক যে বঞ্চিত কৰিছে এই কথাটো আমি ক'ব নোৱাৰোঁ তেওঁলোকে পাইছে নিয়ম মাফিক পাইছে চৰকাৰী দিছে কাৰণে পাইছে বা চৰকাৰী পলিচিমতে পাইছে আৰু এই যিটো হিতাধিকাৰী এইসকলে যে নিৰ্বাচনৰ ৰাজনীতিটো ৰাজনীতি এটা সাংঘাতিক প্ৰভাৱ পেলাই এই কথাটো আমি কিন্তু দেখি আহিছোঁ গতিকে অনাগত নিৰ্বাচনত মই আগতকৈ মই কৈছোঁ যে তুলনামূলকভাৱে এইবাৰ হয়তো হিতাধিকাৰীয়ে হওক বা দলীয় সংগঠন বৃদ্ধিৰ কাৰণে হওক বিজেপিৰ দুই চাৰিটা ভোট যোৱাবাৰতকৈ বেছি পোৱাৰ সম্ভাৱনা আছে এই কথাটো আমি অস্বীকাৰ কৰিব নোৱাৰোঁ কিন্তু মই যিটো পোৱাৰ গাই এগৰাকী উদ্দীণৱান যুৱ নেতা মোৰ বন্ধুৰ নিচিনা আৰু এগৰাকী অসমীয়া হিচাপে আজি যিটো কাৰ প্ৰসংগটো গোটেই চলি আছে গতিকে মই ভাবোঁ যে আজি অসম গণ পৰিষদ এটা দল যিটো দলে এটা সময়ত চৰকাৰৰ পৰা ওলাই গৈ পেলাই প্ৰতিবাদ কৰিছিল কাৰ আজি সেই দলটোত এগৰাকী যুৱ প্ৰতি হৈ তেওঁৰ মুখত আজি এই পৰি পৰিৱেশতো মই কাৰ বিষয়টো একবাৰো শুনা নাই সেই কথাটো মোক আচৰিত কৰিছে ৰাজনৈতিক বিশ্লেষ হিচাপে মই সেই কথাটো কোৱা নাই মই এগৰাকী অসমীয়া হিচাপে কথাটো কৈছোঁ মই যিটোৱে আপুনি ক'ব আৰু দ্বিতীয় কথাটো হৈছে ধুবুৰী আৰু বৰপেটাত আমাৰ খিলঞ্জীয়া মানুহ বহুত আছে কিছু গৰীয়া মানুহ আছে ৰাজবংশী মানুহ আছে একে সময়তে দেশী মানুহৰ জনসংখ্যাটো আছে আৰু দেশী মানুহক লৈ পেলাই ইতিমধ্যে খিৰজীয়া বুলি কেবিনেটত চৰকাৰে ঘোষণাই কৰিছে তেনেকুৱা প্ৰেক্ষাপটত সেই অঞ্চলত মিয়া মানুহ যে নাই বা তাত যে ভাটীয়া মানুহ নাই কথাটো আমি নকওঁ আছে যথেষ্ট পৰিমাণে আছে কিন্তু গোটেইখিনি মানুহক যেতিয়া তাত গৈ পেলাই যেতিয়া কোৱা বৰপেটা বা ধুবুৰীলৈ গ'লে বাংলাদেশলৈ অহা যেন লাগে বুলি যিটো কথা নেৰেটিভ এটা ৰাজনৈতিকভাৱে চলে সেই নেৰেটিভটো বিজেপিক কিন্তু ৰাজনৈতিকভাৱে ক'ৰবাত লাভান্বিত কৰিছে আৰু এটা কথা ঠিক যে যিধৰণে নগাঁও বা কৰিমগঞ্জত বা ধুবুৰীলৈকে সংখ্যালঘু অধ্যুষিত সমষ্টিত কংগ্ৰেছী নেতাসকল বা এ আৰ ডি এফৰ নেতাসকলে হেতাৰ পৰা লগাইছে একে সময়তে কিন্তু এইকেইটা চিট নাপাব বুলি বিজেপিয়ে এক প্ৰকাৰ কিন্তু বিভিন্ন সময়ত অংকবিলাক কৰি আছে মই এটা কথা কৈ থ'ব খুজিছোঁ যে এই যিটো ৰাজনীতি আমি প্ৰত্যক্ষভাৱে ভোটৰ যদি ধৰ্ম জাত পাত এই কথাবিলাক আমি আলোচনা কৰাত দেখোঁ আৰু অসম গণ পৰিষদে এটা এনেকুৱা দল যিটো দলে সকলোকে লৈ পেলাই তাৰমানে ৰাজনীতি কৰিছিল সেই দলটোৱে আজি দুটা কথাত মই খুব আচৰিত এটা হৈছে কি তেওঁলোকে আজি দুটা সমষ্টি পায়ো সন্তুষ্ট হৈছে এক কথা দুই নম্বৰ কথাটো হ'ল আমি যেতিয়া এখন অনুন্নত বা দূৰৰ দূৰণিবতিয়া বা প্ৰান্তীয় অঞ্চলৰ কথা কওঁ আপুনি মই কওঁ যে জকাই চুক বুলি এটা এখন জেগা আছে জাগাখন কৈছে আমি জকাই চুকুৰ কওঁ এতিয়া অনুন্নত জাগা এখন বা অনুষ্ঠান দেখুৱাব লাগে তেনেকুৱা প্ৰেক্ষাপট আমি বাংলাদেশৰ কথা নকৈ পেলাই আমি অন্ততঃ অগপৰ প্ৰতিনিধিৰ মুখত আমি জকাই চুকৰ কথাটোতো শুনিব পাৰি পাব লাগে কিন্তু একে একে সময়ত যে মই আজি কৈ থব খুজিছো এটা কথা এই গোটেই ৰাজনৈতিক প্ৰেক্ষাপটত যে আজিৰ তাৰিখত নিৰ্বাচন হলে কংগ্ৰেছে যিধৰণে এটা নেৰেটিভ সৃষ্টি কৰিব লাগিছিল তেওঁলোকে হয় যথেষ্টখিনি তথ্য আছে ডাটা আছে তেওঁলোকে বিভিন্ন নিৰ্বাচনী

মই আপোনালোকৰ শ্ব'তেই আপোনালোকৰ টিভিৰ মোৰ সংবাদ মাধ্যমতে প্ৰচাৰ হৈছে প্ৰথম কথা হ'ল অসম গণ পৰিষদ দল এনেকুৱা এটা ৰাজনৈতিক দল যিটো দলে দুহেজাৰ ষোল্ল চনত যেতিয়া চৰকাৰত আহিছে ভাৰতীয় জনতা পাৰ্টীৰ লগত সেই দিনটোৰ পৰাই অসম গণ পৰিষদে কা নামৰ এই বিলখনৰ বিৰুদ্ধে আন্দোলন কৰি আছে হয় আপোনালোকৰ খুব ভালকৈ মনত থাকিব কাৰণ আমি কি কৰা নাই গণ স্বাক্ষৰ কৰিছোঁ নাগৰিকসভা পাতিছোঁ শংখ নাশ পাতিছোঁ জোৰ সমদল কৰিছোঁ অসম বন্ধ দিছোঁ অসমৰ ৰাইজক বুজাবলৈ চেষ্টা কৰিছোঁ আমাৰ তিনিগৰাকী মন্ত্ৰীয়ে গোটেই ভাৰতবৰ্ষৰ সাংসদৰ দুৱাৰে দুৱাৰে গৈ এই আইনখনৰ বিৰুদ্ধে ক'বলৈ আমাৰ এই তিনিগৰাকী মন্ত্ৰী গৈছিল আপোনাৰ হয়তো মনত থাকিব পাৰে তাৰপিছত আমি ৰাইজৰ জনসমৰ্থন পাবৰ কাৰণে ৰাইজৰ জনসমৰ্থন পাবৰ কাৰণে আমি পঞ্চায়ত নিৰ্বাচন পৰ্যন্ত আমি অকলে খেলিছোঁ পঞ্চায়ত নিৰ্বাচন পা পৰ্যন্ত আমি অকলে খেলিছোঁ তাৰপিছত তাৰপিছত আমাৰ যিসকল সতীৰ্থ আছে আমাৰ সতীৰ্থসকলে আমাৰ সন্মানীয় সভাপতি মহোদয়ে যেতিয়া অমিত শ্বাহ ডাঙৰীয়াই এই শংকৰদেৱ কলাক্ষেত্ৰত আহিছিল আপোনাৰ সকলোৰে মনত আছে চাগে নিউজ এইটিনতো বাজিছিলে এই কথাটো যে আমাৰ সন্মানীয় সভাপতি মহোদয়ে অমিত শ্বাহৰ সন্মুখত কৈছিল যে এই আইনখন আহিলে ভাৰতবৰ্ষ তথা নৰ্থ ইষ্টৰ কাৰণে অসমৰ কাৰণে ক্ষতি ক্ষতিকাৰক হ'ব অসমৰ কাৰণে ক্ষতিকাৰক হ'ব তাৰপিছত আমাৰ মন্ত্ৰী তিনিওগৰাকীয়ে মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰিলে এই আইনখন পাছ হৈ গ'ল এই আইনখন পাছ হৈ যোৱাৰ পিছত আচলতে এই আইনখন হ'ল ভাৰতবৰ্ষ আইন আমি জানো আমি ৰাইজক ৰাইজক সজাগ কৰিবৰ কাৰণে ৰাইজক সজাগ কৰিবৰ কাৰণে আমি পঞ্চায়ত নিৰ্বাচন পৰ্যন্ত অকলে খেলিছোঁ আমি ৰাইজক সজাগ কৰিবৰ কাৰণে বিভিন্ন পন্থা আমি অৱলম্বন কৰিছোঁ কিন্তু নাই আমি নোৱাৰিলোঁ আমি নোৱাৰিলোঁ তাৰপিছত তাৰপিছত কা আইনখন আহিলে অহাৰ পিছত আমি আমাৰ ইয়াত কৰণীয় কি আমিতো কংগ্ৰেছৰ লগত চামিল হ'ব নোৱাৰোঁ আমিতো কংগ্ৰেছৰ লগত চামিল হ'ব নোৱাৰোঁ আমি কি কৰিলোঁ আমি ছুপ্ৰিম ক'ৰ্টত এই আইনখনৰ বিৰুদ্ধে আমি কেছ কৰিলোঁ আজি এই আইনখন এই আইনখন নোহোৱা কেনেকৈ হ'ব আজি ৰাস্তা ৰাজপথত আন্দোলন কৰিলে এই আইনখন নোহোৱা হ'ব নে আমি টক্সত বহি কথা পাতি থাকিলে এই আইনখন নোহোৱা হ'ব এই আইনখন নোহোৱা হ'বলৈ হ'লে ভাৰতবৰ্ষত ছেভেন এইট্টি এইট সাংসদ আছে ছেভেন এইট্টি এইট সাংসদৰ আধা সাংসদ সাংসদ চাৰিশ অৰ্থাৎ থ্ৰী নাইণ্টি এইটিং তিনিশ নব্বৈ তিনিশ নব্বৈ সাংসদে ৰাজ্যসভাৰ লোকসভাৰ এই আইনখনৰ বিৰুদ্ধে মাত মাতিব লাগিব এই আইনখনৰ বিৰুদ্ধে কব লাগিব এই আইনখনৰ যিটো কথা কথা কলে যিটো বৰ্গ আপুনি কৈছে আমি চব কথা কৈ আইনখন গুচাব নোৱাৰো এই কথাটো আমিও জানো এইখিনি

পঞ্চায়ত নিৰ্বাচন পৰ্যন্ত অকলে খেলিছোঁ মই আগন্তুক নিৰ্বাচনত আমাৰ কংগ্ৰেছ দলৰ তৰফৰ পৰা চৈধ্যটা সমষ্টিতেই মিত্ৰ দলসমূহৰ সৈতে আমি যুঁজ দিম আৰু প্ৰতিটো সমষ্টিতেই আমি বিজেপিক মূল প্ৰতিপক্ষ হিচাপে লৈ যুঁজ দিয়াৰ বাবে প্ৰস্তুতি চলাইছোঁ আৰু আমি আশাবাদী যে এইবাৰ সমগ্ৰ ভাৰতবৰ্ষতে অকল অসম বুলি নহয় যিহেতুকে এতিয়া নিৰ্বাচন অকল অসমত হোৱা নাই সমগ্ৰ ভাৰতবৰ্ষতেই আমাৰ ইণ্ডি এলায়েন্স যি আমাৰ নতুন মিত্ৰজোঁট হৈছে এই নতুন ঐক্যবদ্ধ মিত্ৰজোঁটে কেন্দ্ৰৰ শাসন দখল কৰিবলৈ সক্ষম হ'ব হ'ব আৰু ইতিমধ্যে তাৰ পূৰ্বাভাস আমি বিভিন্ন ৰাজ্যত দেখিম ৰূপা শৰ্মা ডাঙৰীয়া ৰূপা শৰ্মা ডাঙৰীয়া সামৰণি সেই বাক্য এইবাৰ নিৰ্বাচনত মোদীজী তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী আৰু আসন চাৰ্ল অফাৰ আৰু অসমত যদি কয় সেইটো কৰিমগঞ্জ আৰু নগাঁও আৰু ধুবুৰী ধুবুৰীত প্ৰকাৰ এটা এটা যদিও নিৰ্বাচনী এটা প্ৰেক্ষাপট তাত নিৰ্মাণ হৈছে এক সংঘাতপূৰ্ণ সময় গতিকে সাজুক ভোট দিবলৈ বিবেকেৰে ভোট দিব ধন্যবাদ জনাইছোঁ সকলোকে অনুষ্ঠানৰ সন্মতি মাৰিছোঁ